নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্যতা ভ্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে দেওবাৰ, হাতত অকণমান সময় আছে, সেয়েহে ভাবিছোঁ কেইটামান ফুল পুলিকে ৰুওঁ। আৰু মই যোৱাকেইটা ভ্লগত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ যে মই জেঠাইঘৰ গৈছিলোঁ, লগতে গৈছিলোঁ বৌৰ মাকৰ ঘৰলৈ। চ' তাৰ পৰা কেইটামান ফুল পুলি দি পঠাইছিল আৰু ফুল পুলিকেইটা দিয়া কেইদিনমান হ'ল বাৰু, পিছে এইকেইদিন বতৰ যি বেয়া সেইকাৰণে ৰোৱা হোৱা নাছিল। আৰু আজি সময় পাওঁতে ভাবিছোঁ ফুল পুলিকেইটা ৰুই দিওঁ আৰু আপোনালোকৰ লগতো এই ভ্লগটোত শ্বেয়াৰ কৰোঁ। আৰু মোৰ পিছফালে চাওকচোন, ফুলি আছে খৰিকাজাই ফুল। আৰু খৰিকাজাই ফুলবোৰ বিশেষকৈ গধূলি সময়ৰ পৰা ফুলে আৰু ইয়াৰ গোন্ধটো ইমান ধুনীয়া নহয়, একদম মানে আমূলমূলাই থাকে। আৰু গোটেই ৰাতিটো মানে একদম ইয়াৰ গোন্ধই আমূলমূলাই থাকে আৰু একদম তল ভৰি পূৰা সৰি আছে। তাকে পলক, এইখিনিৰ পৰা আজি এই ভ্লগটো আৰম্ভ কৰোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম আজি এই দেওবাৰ দিনটোত কি কি কৰোঁ। সেই ভ্লগটো সম্পূৰ্ণকৈ চাই থাকিব। ফুলখিনি ৰুবৰ কাৰণে আগতীয়াকৈ এয়া মাটিখিনি উলিয়াই লৈছোঁ। ইয়াত মাটি আৰু গোবৰ সাৰ মিক্স হৈ আছে আৰু লৈছোঁ 5টা টাব। টাবখিনি আগতীয়াকৈ ফুটা হৈ নাছিল, মই নিজে এয়া ফুটা কৰি লৈছোঁ। আৰু এয়া হৈছে ফুলপুলিকেইটা, ইয়াত 5টামান ফুলপুলি আছে, তাকে এতিয়া এইখিনি টাবত লগাই দিম। আৰু আমাৰ মনি প্লেণ্টটো এনেদৰে টাবত লগাইছিলোঁ বাঁহ এডাল দি পেলাই। চাওকচোন তলফালে পাত নাই, ওপৰফালেহে আছেগৈ, সেয়েহে ভাবিছোঁ এবাৰ অকণমান বেলেগ পদ্ধতিৰে মনি প্লেণ্টটো লগাম, সেইটো আপোনালোকক দেখাম ভিডিঅ'টোৰ শেষলৈকে, সেইকাৰণে চাই থাকিব। মই টাবত মাটিখিনি ভৰাই থকা দেখি দেউতাই কৈছে, ময়ো বোলে অকণ লাগি দিওঁ নেকি। বোলো ঠিক আছে ভৰাই দে, মই আকৌ দেউতাক তই বুলিহে মাতো দেই, সৰুৰে পৰা তুমি বা আপুনি বুলি মতা অভ্যাসটো নহ'ল, যেনেকৈ বুঢ়া শালিকা এতিয়া মাত ল'ব নোৱাৰে তেনেদৰে এতিয়াও তুমি বা আপুনি বুলি কওঁতে বৰ অখজা লাগে, সেয়েহে তই বুলিয়ে কওঁ। চ' সেয়া দুয়োটাই ফুলপুলি ৰোৱাত পূৰা লাগি আছোঁ। আৰু ইপিনে লগাবলৈ লৈছোঁ কেকটাছ। কেকটাছটো খুব সহজতে হয়, মানে বৰ বিশেষ পানী দিয়াৰো প্ৰয়োজন নাই আৰু বৰ প্ৰতিপাল কৰিব নালাগে, সেয়েহে এইটো লগাই দিছোঁ। এই কেকটাছটোত যে এনেকুৱা কাঁইট থাকে নহয়, ইয়াত দেখিছে নহয় এইবিলাক, এইবিলাকত ইমান কাঁইট থাকে। যিদিনাখন প্ৰথম আনিছিলোঁ একদম কাঁইটে বিন্ধি নহয় হাতখন, ভাবিছোঁ ধৰিবও নোৱাৰি, শুংবিলাক উলিয়াবও নোৱাৰি আৰু একদম মানে কেনেকুৱা বিন্ধে নহয়। ইয়াত চাওক এইবিলাক অকণি অকণি শুং আছে। কেকটাছৰ পুলিকেইটা এয়া মোৰ লগোৱা হৈ গ'ল। এতিয়া মনি প্লেণ্টলৈ আহিছোঁ, তাৰ কাৰণে এয়া টাবত মাটি ভৰাই লৈছোঁ। আৰু চাইকেলৰ মদগাখনৰ ওপৰত বাস্কেটটো দিবৰ কাৰণে যিডাল ৰড পায়, সেই ৰডডাল মই লৈছোঁ আজি আৰু এই টাবৰ মাটিখিনিত ভালদৰে গুজি দিছোঁ যাতে লৰ খাই নাথাকে। আৰু ৰডডালৰ ছাইডে ছাইডে এতিয়া মই মনি প্লেণ্টকেইটা ৰুই দিম আৰু ভালদৰে এই ৰডডালত পকাই দিম। আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাই থাকিব আৰু আপোনালোকেও যদি এনেধৰণে লগাবলৈ বিচাৰে লগাব পাৰে। এয়া চাওক মনি প্লেণ্টটো ৰোৱা মোৰ হৈ গ'ল। ইয়াত প্ৰায় 4টামান পুলি আছে আৰু লতাখিনি যাতে বাগৰি আহিব নোৱাৰে তাৰ কাৰণে মই এডাল ৰছীয়ে বান্ধি দিছোঁ। কেনেকুৱা লাগিছে ডিজাইনটো জনাবচোন, আৰু আপোনালোকেও যদি এনেধৰণে কৰিবলৈ বিচাৰে ইচ্ছা কৰিলে কৰিব পাৰে, ভাল হয় কিন্তু ডিজাইনটো। ফুলখিনি ৰোৱা মোৰ হৈ গ'ল, এইখিনি চাওক আপোনালোকক ভালদৰে বেক কেমেৰাদি দেখাম বাৰু। আৰু এইখিনি পাত ফুল আছিলে, সেইখিনি বাৰীৰ ভিতৰত উঠি আহিছোঁ। যদিহে এনেদৰে টাবত লগাওঁ তেতিয়াহ'লে ছাগলী চবখিনি খাই শেষ কৰি পেলাব, এইখিনি যে থাকিব সম্ভাৱনা নাই, তথাপিতো টাবত লগাই দিছোঁ এইখিনি। বাকী ধূলিখিনি ৰৈ থকাৰ কাৰণে একদম গা চা লেতেৰা হৈ গৈছে, লগতে একদম কিটকিটাই আছে গাবিলাক, সেয়েহে গাটো ধুই আহোঁ। আৰু গাটো ধুই অহাৰ পিছত ডাইৰেক্টলি আপোনালোকক লগ পাই আছোঁ, তেতিয়ালৈকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব। গা ধুই আহি একদম ভাতৰ পাতত বহিছোঁহি, বহুত জোৰছে ভোক লাগিছে। আৰু যি ভাতৰ লগত আছে দাংবডি ভাজি, এইফালে পাৰ মাংস আছে, লগতে আছে গাজৰৰ চাটনি, তো ভাতটো খাই লওঁ। আৰু পাৰ মাংস খোৱাৰো এটা কাৰণ আছে, কাৰণটো ক'ম ভাত খোৱাৰ পিছত। আৰু এতিয়া বহুত ডাঙৰকৈ বৰষুণ আহিব, গোটেইখন অন্ধকাৰ হৈ আহিছে আৰু ঘৰত মাও নাই, সোনকালে ভাতটো খাই
সবখিনি কাবিটি চাবিটি ধুই আপোনালোকক লগ পাই আছো। ভাত খাই কাম বন কেইটা কৰি আজৰি হৈ আহি অকণমান সময় ৰেষ্ট ললোঁ আৰু এতিয়া সময় হৈ গ'ল 3:30। এতিয়াহে আপোনালোকৰ লগত অকণমান কথা পাতো বুলি আহিছোঁ। আৰু আজি ভাত খোৱাৰ সময়ত যে কৈছিলোঁ বাৰ মাংস খোৱাৰ এটা ৰিজন আছে, সেইটো হ'ল দেউতাৰ কেইদিনমানৰ পৰা অকণমান গাটো দুৰ্বল লাগি আছে বুলি কৈ আছে। সেয়েহে পাৰ মাংস খালে গাটো অকণমান শক্তি পায়, লগতে যাৰ ল' প্ৰেছাৰ আছে তেওঁলোকৰ কাৰণেও ভাল হয়। সেয়েহে বেছি মচলা চচলা দি পাৰ মাংস খোৱাতকৈ অকণমান যদি বইল কৰি পাৰ মাংসটো খাই ভাল হয়। আৰু মোৰ যিসকলে ভিডিঅ' চাই আছে তেওঁলোকতো বহুত অভিজ্ঞ হয়, সেয়েহে কমেণ্ট কৰিবচোন কি খালে ল' প্ৰেছাৰ ভাল হয়, লগতে অকণমান গাত শক্তি পোৱা যাব। বাৰু ঘৰুৱা কথাখিনি এতিয়া বাদ দিওঁ, এতিয়া আহোঁ মূল কথাটোলৈ। আপোনালোকে মোক ভিডিঅ'বিলাকত ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰে, সেয়েহে ভাবিছোঁ আজিৰে পৰা মই আপোনালোকৰ কমেণ্টৰ নামখিনি, মানে যোনে যোনে কমেণ্ট কৰিছে তাৰ নামটো মই কৈ দিম। আৰু যদিহে আপোনালোকেও বিচাৰে আপোনাৰ নামটো মই কোৱা, তেতিয়াহ'লে আপোনালোকে মোক ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰিব, ঠিক আছে? চ' প্ৰথম নামটো হৈছে চয়নিকা গগৈ আৰু মই কমেণ্টটো স্ক্ৰীণত লগাই দিম। আৰু দ্বিতীয় নামটো হৈছে চিমিজা অফিচিয়েল, যদিহে প্ৰনাউঞ্চিয়েশ্যনত অকণমান ভুল হৈছে তেতিয়াহ'লে ক্ষমা কৰিব। আৰু আজি দেওবাৰ দিনটো মই এনেদৰে পাৰ কৰিলোঁ, লগতে আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ। তেনেহ'লে আশা ৰাখিছোঁ আপোনালোকে ব্লগটো চাই ভাল পাব। যদি ভাল পায় এটা লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি থ'ব। লগতে আপোনালোকে যদি মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই ফ'ল' কৰি দিব, ঠিক আছে?